বল আজি বলে দরার বাপেকে সাব আইব এ তোর আপিক হেদি নাকি পিছে কথা তো কিমান দূর আগবাসি কথা কত আগবার তো আইসা যে গোটাই শেষ হে বাপা কি কব লাগছে এইবিলাক তই কি কইছু ঠিকে কইছু তোর নিচিনা শুনি এটা আইলি বিয়ার কথা কোন আগবার শেষে ওই মল তোর পুতরে এইবিলাক কি কব লাগছি ও কি কইছি সি ভালে কইছি তোর ধরে এটা শুভ কাম নহয় তোর ধরে গোটে গাঁর মানুষ অলব নোলা আছে খোলা দোকান বন্ধ করে তোর ধরে আর কিবা যাত্রা করে যদি কোনবা ওলাই গেছে সিও পলে ফুরব লাগা আছে তো এই গাঁওখানত থাকাতকৈ নাথাই ভাল শুনি এটা আরে আপনাদের এইবিলাক কি কই আছে আপুনি একো নাজনে ই মস্তু এটা শুনি ও সিদিনা চাকরি কারণে যাওঁতে ও আগত দেখা পালো ও চাকরিটোয়ে নহল মোর কোনবাই যদি শুভ কাম এটাত গেছি ইয়ার মুখখান দেখা পাইছি সেই কামে নহয় আপনাদের কি কথা কইছে মই ভাবিছিলো ভাল ঘরের পৰা এজনী বোৱাৰী মই লৰাৰ কাৰণে লৈ আহিম কিন্তু এনে ঠেক মনোবৃত্তিৰ মানুহ বুলি মইতো ভবা নাছিলোঁ আজিৰ যুগত এইবিলাক কথা বিশ্বাস কৰেনে আপোনালোকৰ দৰে ঠেক মনোবৃত্তি মানুহৰ কাৰণে আজিৰ যুগতো দাইনী হত্যাৰ দৰে অসামাজিক কামবোৰ চলি আছে নাই নাই এইখন ঘৰৰ ছোৱালী মোৰ লৰাৰ কাৰণে মই বোৱাৰী কৰিব নোৱাৰিম মই আহোঁ হেৰি শুনকচোন আপুনি এটা কথা মনত ৰাখিব আপুনি কাৰো কাৰণে শনি নহয় আহোঁ নাই নাই মই একো কৰা নাই বাবা মই একো কৰা নাই তই একো কৰা নাই যোনে যি নকক তয়ে শুনি এই বিয়াখন যি ভাঙিল একমাত্ৰ তোৰ কাৰণে ভাঙিল অ বাবা তই ঠিকে কৈছা মোৰ ছোৱালী হ'ব লগা বিয়াখন তোৰ ধৰি ভাঙিল তই এটা মস্ত শুনি এই গাঁৱৰ পৰা তোক খেদি পঠালে যদি গাঁৱৰ কিবা এটা শুভ কাম হয় তোক মই ৰ'ব আপোনালোকে কি কৰি আছে মই জানিছিলোৱে এই বিয়াখন নোহোৱাৰ কাৰণে এখতেই দোষী হ'ব কিন্তু নহয় এই বিয়াখন হ'বই আপোনাৰ ছোৱালী মোৰ বোৱাৰী কৰি লৈ মই এটা ভাল সংস্কাৰ দিম আৰু এটা কথা মই প্ৰমাণ কৰি দিম এখেত যে শনি নহয় বিয়াখনৰ যোগেদি মই দেখুৱাই দিম আপোনাক বহুত বহুত ধন্যবাদ আপোনাৰ দৰে চিন্তা ধাৰণা যদি আমাৰ সমাজখনত হয় তেন্তে অন্ধবিশ্বাসৰ ফলত হোৱা অসামাজিক কামবোৰ আমাৰ সমাজৰ পৰা চিৰদিনৰ কাৰণে নোহোৱা হ'ব